নমস্কাৰ, আই স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ। ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকে চালে যে প্ৰসেনজিৎ দাহঁতৰ লগত দিনটো ঘূৰিলোঁ, মানে আজি তাৰিখ ৰাতি আজি থিয়েটাৰ চাব যাম, হেঙুল থিয়েটাৰ বুদ্ধদেৱ, ৰাইদেৱৰ বুদ্ধদেৱ। তো আপোনালোকে মানে অলপ কিবা কিবি দেখাম, প্ৰসেনজিৎ দাহঁতৰ লগত অলপ কিবা কিবি কথা পাতিম, আপোনালোকে চাই থাকিব। মানে আমি অলপ সোনকালে আহিলোঁ, মানুহ অহা নাই আৰু লাহে লাহে মানুহ আহিব, আৰু মানুহ কিমান আপোনালোকক দেখুৱাম, আৰু এইফালে মানে নাটক হ'ব আৰম্ভ, আপোনালোকক তাকে দেখুৱাম। আৰু হেঙুল থিয়েটাৰ প্ৰতি বছৰে চোৱা যায়, এইবাৰো মানে হেৰি নহ'ল, ব্যতিক্ৰম নহ'ল, এইবাৰো চালোঁ হেঙুল থিয়েটাৰ। আৰু অলপ অলপ থিয়েটাৰ দৃশ্য আপোনালোকক দেখুৱাম, তাৰপিছত ব্লগটো সামৰিম, চুটিকে ব্লগ বনাইছোঁ আৰু। তাৰমানে নাটকখন চলি আছে বুদ্ধদেৱ, মানে দুটা মানে এটা পূৰ্বজন্ম এটা এতিয়া জন্ম দেখুৱাইছে, কিন্তু নাটকখন ভাল লাগিছে, চাই আছোঁ। লাষ্ট দৃশ্য চলি আছে, তো লাষ্টত আৰু কিবা কিবি দেখুৱাম ল'ৰা ছোৱালী, এটা সৰু ব্লগ আছে একদম। আমি একলগ হ'বই লাগিব, বড়ি করা আছে।